হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল টেক অফ এম এইচ আজিৰ এই ভিডিঅ'টোত মই তোমালোকৰ লগত আলোচনা কৰিম এইবাৰ এইচ এছ ফার্ষ্ট ইয়েৰত তোমালোকক এছ এছ ফাৰ্ষ্ট ইয়েৰত তোমালোকক সকলোকে পাছ কৰাই দিব নেকি তোমালোকে বহুতে প্ৰশ্ন কৰি আছা মোক যে কমেণ্ট কৰি আছে ভিডিঅ'ত যে এইবাৰ চবকে পাছ কৰাই দিব নেকি লগতে মই তোমালোকৰ লগত আলোচনা কৰিম কিমান নম্বৰ পালে এইচ এছ ফার্ষ্ট ইয়েৰ পাছ কৰিব পাৰি তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ সম্পূর্ণৰূপে চাই থাকিবা আৰু যদি চেনেলত নতুনবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অন কৰি ৰাখিবা এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাবলৈ তো মৰমৰ স্বাদুচিসকল তোমালোকে বহুতেই কমেণ্ট কৰি আছা যে এইবাৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰত তোমালোকক চবকে পাছ কৰাই দিব নেকি তোমালোকে নিশ্চয় জানা তোমালোকৰ তিনিটা বা একজাম হোৱাৰ পিছত তোমালোকে কি কৰিছিল এক্সামটো প'ষ্টপোন কৰি দিছিল এক্সামটো প'ষ্টপোন কৰি দিয়াৰ পাছত আকৌ সাতাইছ তাৰিখৰ পৰা তোমালোকৰ এক্সামটো ষ্টাৰ্ট হৈছে যিহেতু এক্সামটো প'ষ্টপ'ন কৰি কৰাৰ পিছত আকৌ এক্সাম আকৌ একজামটো তোমালোকৰ ষ্টাৰ্ট কৰিছে যদি তোমালোকৰ এক্সামটো একেবাৰে কেনচেল কৰি দিলেহেঁতেন তেনেহ'লে তোমালোকক চবকেই পাছ কৰাই দিলেহেঁতেন যিহেতু এক্সামটো কেনচেল কৰা নাই প'ষ্টপোন কৰাৰ পাছত আকৌ তোমালোকৰ এক্সাম পাতিছে তো তোমালোকক নিশ্চয় পাছ কৰাই নিদিয়ে পাছ কৰাই দিলে তোমালোকৰ এক্সামটো কেঞ্চেল কৰি দিলেহেঁতেন যিহেতু এক্সাম কেনচেল কৰা নাই গতিকে তোমালোকৰ নম্বৰ পাইহে পাছ কৰিব লাগিব কোনেও তোমালোকক পাছ কৰাই নিদিয়ে তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় বুজিছা যিসকল ছাত্ৰ ছাত্ৰীয়ে কমেণ্ট কৰিছিলা যে এইবাৰ চবকে পাছ কৰাই দিব নেকি তোমালোকৰ ডাউট মই আশা কৰোঁ নিশ্চয় ক্লিয়াৰ হৈ গৈছে এইবাৰ চবকেই পাছ কৰাই নিদিয়ে তোমালোকে নিজে নম্বৰ পাই পাছ কৰিব লাগিব যিহেতু একজাম কেনচেল হোৱা নাই এক্সাম কেঞ্চেল হ'লে চবকে পাছ কৰাই দিলেহেঁতেন পচপন কৰি আকৌ যিহেতু একজামটো পাতিছেই তো নিশ্চয় তোমালোকক চবকে এছ এছ ফাৰ্ষ্ট ইয়েৰত পাছ কৰাই নিদিয়ে যিবিলাকে নাম্বাৰ পাবা তেওঁলোকক তেওঁলোককহে পাছ কৰাই দিব এতিয়া হয়তো তোমালোকৰ মনত প্ৰশ্ন হ'ব পাৰে যে কিমান নম্বৰ পালে এছ এছ ফাৰ্ষ্ট ইয়েৰত পাছ কৰিব পৰা যায় তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল হায়াৰ ছেকেণ্ড ইয়েৰ লেভেলত কি হয় এছ এছ ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰত তোমালোকৰ পাছৰ প্ৰচেছটো এনেকুৱা হয় তোমালোকৰ ইংলিছ আৰু আছামিজ বাদ দি তোমালোকৰ বাকী যি চাৰিটা ছাবজেক্ট থাকে ছাপ'জ তোমালোকে ধৰি লওক ছাইন্সৰ ষ্টুডেণ্ট এজনে ইংলিছ আৰু আছামিজ বাদ দি তোমালোকৰ বাকী যি চাৰিটা ছাবজেক্ট আছে কেমেষ্ট্ৰি বায়'লজি ফিজিক্স আৰু মেথছ বাকি চারিটার ভিতর তোমল যিনিটাত পাস লাগিব এটাত সাপোজ তোমল ধরে বায়োলজি ফেল করেছা জিরো পাইছা তথাপি একু প্রবলেম নাই বাকি তিনটায় তোমল সায়েন্সর ক্ষেত্রে কি লাগিব সত্তর মার্কর থাকে কুয়েশন তোমল একুশ একুশকে পাবি তিনটা তোমল একুশ একুশকে পালে তোমালোকে পাঁচ নম্বর পাই যাবা ইংলিশ আর আসামিজ বাদ দি বাকি চারিটার ভিতর তোমল তিনটাত পাঁচ নম্বর পাবলিশ আসামিছত তোমল পাঁচ নম্বর পাবহলে তোমল এসএস ফার্স্ট ইয়ারত পাস করা বিশেষ এসএস ফার্স্ট ইয়ের ক্ষেত্রে এক বা দুই বা মার্ক কম পালে কি করে পাস করে দিয়ে বেশি না লাগে তোমাদের যদি পরীক্ষা দিছা তোমালে নিশ্চয় পাস করা এসএস ফার্স্ট ইয়ার ক্ষেত্রে বিশেষ পরীক্ষাটো দিলেই পাস পৰা যায় বেশি নম্বর দরকার নহয় ইংলিশ আর আসামিজ তোমালোকৰ ভাল হ'ব লাগিব বাকি তিনটা সাবজেক্টর অল্প অল্প যদি মার্ক পাই যোৱা তাহলে তোমাকে নিশ্চয় কৰিব পাৰিবা এটা সাবজেক্টত যদি ফেল কৰা সেইটা ফোর্থ সাবজেক্ট হৈ যাব তোমালোকৰ জيرو পালেও একো প্ৰবলেম নাই তোমাকে সাপোজ ধৰিলে বায়লজিত বা যিকোনো এটা সাবজেক্টর যদি তুমি জিরো পোৱা সেই সাবজেক্ট যাব ফোর্থ সাবজেক্ট হয়ে যাব তোমালে এই ফার্স্ট ইয়ারত কিন্তু ফেইল নকা ফার্স্ট ইয়ারত পাস করিবলে হলে যিকোনো পাঁচটা সাবজেক্ট ইংলিশ আর আসামিজ লৈ আর বাকি যদি চারিটা থাকে সেই চারিটার ভিতর যুম তিনটা তোমালে পাস করলেই তোমল এসএস ফার্স্ট ইয়ের পাস দিব সেকেন্ড ইয়ের ক্ষেত্রে একই কথা তোমালোকৰ যিকোনো একটা সাবজেক্ট কি হয় ফোর্থত যায় এসএস লেভেলত বিশেষে যিকোনো একটা সাবজেক্ট তোমালোকৰ ফোর্থত যাইগে বাকি পাঁচটা তোমল বাল মার্কস পালেই তোমাকে পাস পাৰিবা নিশ্চয় আর এসএস ফার্স্ট ইয়ের ক্ষেত্রে বিশেষে এক্সামটো দিলেই আর অল্প অল্প নম্বর যদি তোমাকে পাই যাওয়া তোমাকে নিশ্চয় পাস করা তোমাদের টেনশন করব না তোমার মত ছাত্র ছাত্রী অল মনে আশা করি তোমল আকো এক্সাম স্টার্ট হয়ে গেছে সাতাশ তারিখের পর তোমালোকৰ প্রত্যেকের এক্সাম ভালো হবো তাই মো কামনা করছো আর পাম পনেরো একটা নতুন ভিডিওত আজি ভিডিওত এইখান আসিল তোমালোকে চ্যানেলটা সাবস্ক্রাইব করে নটিফিকেশন বেলটো অন করে রাখবা আর ভিডিওটি সাই ভাল পালে তোমার বন্ধুবর্গের বেশি বেশি শেয়ার করে দিবা আর ভিডিওট একটা লাইক করলে না পারবা ল পাম পনেরো একটা নতুন ভিডিওত কোনো একটা নতুন মানে সুতরাং আজিল ছাত্রছাত্রী গুল ধন্যবাদ